নমস্কার, স্বাগতম জানাইছো মোর অন্য এটি ভিডিওলে। আজি মোর মনটো খুবই বেয়া, কারণ আজি ঘরের পৰা যাব লৈছো রুমলৈ। সঁচাকে নিজের মনটুকে বুঝাব পৰা নাই, ইমান বেয়া লাগিছে মানে, যেহেতু পাঁচ ছমাহমান থাকিলো ইয়াতে। তো যেতিয়া পাঁচ ছমাহ থকাকে আহিম, তারপর যাবর কারণে বহুত দুখ লাগে, আর যেহেতু এমাহমান নাহো তো যাবর বাবে সঁচাকে দুখ লাগিছে। আর মিস করিম সকলকে, সকলো মুহূর্ত মিস করিম। তো চাই থাকুন ভিডিওটা আগলে। আর ঘরের পৰা যিদিন মানে ঘরের পৰা রুমত যাম বেয়া লাগে, যিদিন রুমের পৰা ঘরত আহিম বহুত ফুটি লাগে, সেইদিন কত থাকো কত নাথাকো লাগে। তো আজি যাব লৈছো, আজি বেয়া লাগিছে। তো আগলে চাই থাকুন ভিডিওটো। যে মোক যে লগ নোপোৱা কেনেকুৱা লাগিব, বেয়া আৰু কেনেকুৱা মানে কেনেকুৱা অনুভৱ আজি পৰা মই যে আৰু একমাহমান তোমালোকে দেখা নোপোৱা কেনেকুৱা লাগিব, মনত পৰিব নে নাই? সঁচাকে খুব মিছ কৰিম ইহঁতক, বিশেষকৈ আবেলি সময়খিনি, গধূলি সময়খিনি বেছিকৈ মিছ কৰিম। কাৰণ আমি দিনটো বেছি লগ হ'বই নাপাওঁ, কিন্তু আবেলি সময়ত আমি সকলোখিনি ভাই ভণ্টি আমি লগ হওঁ, আমাৰ খুৰাৰ ছোৱালী, বৰমাৰ ছোৱালী সকলোখিনি। তো ইহঁতক সঁচাকৈ মিছ কৰিম। আৰু এনেকৈ আমি দৌ বহুত ঘূৰিছোঁ, বহুত ভিডিঅ' বনাইছোঁ এইবাৰ, আৰু টিকিটো আকৌ মিছ কৰিম মই আমাৰ টিকিটো। তো টিকিটো ৰাতিপুৱাৰ পৰা মোৰ লগতে আছে, মানে জানো বুলি টিকিজনী মোৰ লগতে আছে, নষ্ট কৰোঁ অকণমান কান্দি যায়ো, তাই বেয়া লাগিছে কাৰণ তাই মোৰ লগতে থাকে যে। তো চাওকচোন ভিডিঅ'টো আগতে কি কি আপোনালোকে কি দেখাব পাৰোঁ আৰু কি কম মানে। আৰু মই ৰেডি হৈ গ'লোঁ যাবলৈ, আৰু এই গাইছোঁ মাত দিবলৈ, বৰমাহঁতৰ পৰা সকলোখিনি মাত দি থৈ আহিলোঁ। তো কেনেকুৱা লাগিছে যাম? আমি দুজনী খুব ব্লগ হৈ থাকোঁ, আপোনালোকে ব্লগত দেখিছে, সঁচাকৈ মিছ কৰিম। কাৰণ আমি যিহেতু আকৌ আৰু এই অকলশৰীয়া হৈ যাব, মই তাইৰ লগ আৰু এইখিনিৰ, আমাৰ মানে কোনো গাঁৱৰ লগেই নাই, আমি দুইজনী এনেকৈ লগ হৈ থাকোঁ ঘৰৰ কেইজনী, আজিৰ পৰা আৰু নাপাম দুমাহমান। তো বেয়া লাগিছে, চাই থাকক ভিডিঅ'টো আগলে, তাত গৈ লগ পাই আছোঁ। কিন্তু ৰুম আহিয়ে আপোনালোকক পৰা নাই মই ভিডিঅ' দেখাব, কাৰণ মই চাফ চিকুণবোৰ কৰিলোঁ, এতিয়া গা পা ধুই আপোনালোকক লগ পাই আছোঁ। তো ভাত পানী খালোঁ এতিয়া, আজি মালিকহঁতৰ ঘৰতে ভাত খাব মাতিছিলে, ভাত পানী খাই ল'লোঁ আৰু ইমান কাপোৰ ধুলোঁ ভাগৰ লাগি গৈছে, সেইবাবে এতিয়া অকণমান ৰেষ্ট লওঁ। তাৰপিছত আপোনালোকক যদি ইভিনিং সময়ত ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ তেতিয়াহ'লে ইভিনিং সময়ত লগ পাম যদি কেমেৰা অন কৰোঁ। তো এতিয়া অকণমান সময় আমি ৰেষ্ট লৈ লওঁ, তাৰপাছত আপোনালোকক লগ পাম। তো এতিয়া ইভিনিং সময়, আমি দুয়োজনী গৈ আছোঁ বস্তু আনিব, মানে আমি আনিব পাহৰি গ'লোঁ, মাস্ক লৈ লৈছোঁ যিহেতু ভয় লাগে। তো আপোনালোকক দোকানৰ পৰা আহি লগ পাই আছোঁ। ৰুম আহি পাই গ'লোঁ আৰু এতিয়া আমি কিবা খাব লাগিছে আমাৰ। তো ভাবিছোঁ কফি আনিলোঁ, কফিকে খাই লওঁ অকণমান, তাৰপিছত বনাই মেলি আপোনালোকক লগ পাই আছোঁ। তো মনটো বেয়া লাগি আছিলে, বাট এতিয়া ফ্ৰেণ্ডবোৰক লগ পাই অকণমান ভাল লাগিছে। তো কফিখিনি বনাই লওঁ, তাৰপিছত লগ পাম। ইমান গৰম লাগিছে, আকৌ মাস্কখন খুলিব পাহৰিছোঁ। তো ভিডিঅ'টো চাই থাকোঁ আগলে। এতিয়াৰ পৰা আপোনালোকে ৰঙিয়াৰ ব্লগ পাব, আগতে পাইছিল তামোলপুৰীয়া ব্লগ, এতিয়া পাব ৰঙিয়াৰ ব্লগ। তো চাই থাকোঁ। তো এয়া কফি লৈ লৈছোঁ আৰু অকণমান খাওঁ। বেকগ্ৰাউণ্ড চাউণ্ডটো আপোনালোকে ইগনোৰ কৰক, কাৰণ ট্ৰেইন যাই আছে পিছপিনেৰে, আৱাজটো বেলেগ হৈ আছে, আপোনালোকে চাগে মোৰ ভইচটো শুনাই নাই। তো এইটো খাই লওঁ, তাৰপিছত আপোনালোকক লগ পাই আছোঁ। হৈ গ'ল আৰু ৰাতি এটা কিবা চিম্পল খাই পেলাই শুই যাম, যিহেতু দিনটো বহুত কষ্ট কৰিলোঁ আমি। তো চিম্পল কিবা এটা খায়ে শুই যাম। আৰু আপোনালোকে এতিয়াৰ পৰা তামোলপুৰীয়া ব্লগ নহয় ৰঙিয়াৰ পৰা ব্লগ দেখি থাকিব, কি দেখুৱাব পাৰোঁ আপোনালোকক নাজানো, তথাপিতো আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। তো আজি ভাবিছোঁ ভিডিঅ'টো এইখিনিতে এণ্ড কৰোঁ। যদি ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু কাষত থকা বেল আইকনটো দবাবলৈ নাপাহৰিব। আৰু আপোনালোকৰ মাজত এটি সৰু ব্লগ দি দিলোঁ মই আজি। তো আজিলৈ ইমানে, লাভ ইউ অল, জয় অসম, বাই বাই।